অকণমান নাৰিকল আৰু ভাজোতেটো বাৰু দিছোঁৱে, চাওক কিমান টেষ্টি আৰু কিমান ধুনীয়া হৈছে দেখিবলৈ চাওক। হেল্ল' ফ্ৰেণ্ডছ, গুড মৰ্ণিং, কি খবৰ? আশা কৰোঁ আপোনালোকে ভালে আছে। আৰু এতিয়া ৰাতিপুৱাৰ সময় হৈছে 8:00, আজি 22 জানুৱাৰী। আৰু এতিয়া মানে মই ব্ৰেকফাষ্ট বনাবলৈ আহিলোঁ, শুই উঠি মুখ হাত ধুলোঁ, ৰাতিপুৱা উঠিয়ে ফ্ৰেছ ফ্ৰেছ হৈ আহিলোঁ আৰু এতিয়া ব্ৰেকফাষ্ট বনাম। মানে আমাৰ আজি বিয়া এখন আছে, তো বিয়াত যাব লাগিব, তাৰ কাৰণে দৌৰা দৌৰিকৈ যিটো সোনকাল হৈ যায় আৰু সেইটোৱে বনাম। তো আজি বৰা চাউলৰ ভাত বনাম আৰু অলপ বেলেগ ধৰণে জুতি এটা ল'ম আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব, ঠিক আছে? মই এতিয়া বনাই লওঁ, আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই যাম কেনেদৰে বনাওঁ। আৰু লগতে আপোনালোকক মই ৱেলকামটো জনাই লওঁ সকলোকে। শব্দম লাইফ ষ্টাইলৰ আন এটি নতুন ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনালোঁ আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পাব, ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু শেষত কেনেকুৱা পায় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ঠিক আছে, তেতিয়াহ'লে মই এতিয়া বনাই লওঁ, আপোনালোকক মই একেবাৰে ধুনীয়াকৈ দেখুৱাই যাম। লৈছোঁ মই পিঠা বনোৱা সাজ, এয়া এইটো দেখিছেনে, এইটো লৈছোঁ আৰু এইটোত মই অলপমান পানী দিছোঁ, মোটামুটি 1.5 গিলাচমান পানী দিছোঁ। আৰু এইফালে লৈছোঁ এইখিনি বৰা চাউল আৰু ধুইছোঁ, ৰাতি তিয়াই ৰাখিছিলোঁ আৰু মানে এতিয়া মানে পানীখিনি ধুনীয়াকৈ পেলাই দিছোঁ। আৰু ইয়াত মই অকণমান নিমখ দিছোঁ আৰু এইখিনি মই ধুনীয়াকৈ এতিয়া সানি দিম, মিক্স কৰি দিম আৰু নিমখেৰে। এইখিনি হৈ গ'ল আৰু এইখন হৈছে ইয়াৰে ঢাকোন, এনেকৈ লগাই দিছোঁ, ভাতটো ওপৰেৰে ধুনীয়াকৈ উঠি আহিব। লগতে এইফালে কাপোৰখনো মই তিয়াই ৰাখিছোঁ, এইখন কাপোৰ ইয়াত মই পাৰি দিওঁ এতিয়া। আৰু ইয়াত ধুনীয়াকৈ কাপোৰখন দি দিছোঁ ইয়াত, আৰু এতিয়া মই চাউলখিনি ধুনীয়াকৈ ইয়াত দি দিম, ইয়াত মই চাউলখিনি দি দিম। আৰু গোটেইখিনি মই বৰা চাউলৰ ভাত ইয়াত ধুনীয়াকৈ দি লৈছোঁ, দি পেলাই ঢাকোন লগাই গেছৰ ওপৰত সিজিবলৈ দিম। আৰু এতিয়া জ্বলাই দিছোঁ গেছটো, তাৰ ওপৰত দিছোঁ এইটো পিঠা বনোৱা এয়া বৰা চাউলখিনি দি দিছোঁ আৰু এইখিনি মই এতিয়া ঢাকোন লগাই দিম ভাপ আহিবলৈ সিজিবলৈ। এয়া এনেদৰে মই এইখন দি দিছোঁ, দেখিছেনে, এনেদৰে হৈ থাকিব এইটো ধুনীয়াকৈ। ফ্ৰেণ্ডছ, এতিয়া মানে মই বৰা চাউলৰ ভাতকেইটা সিজিবলৈ দিলোঁ, গেছৰ ওপৰত উঠাই দিছোঁ, মোটামুটি 20 মিনিটমান লাগিব। আৰু এতিয়া তাৰ মানে এইখিনি সিজি থাকোঁতে মই ধুনীয়াকৈ লিভিং ৰুম সাৰি আহোঁ, ধুনীয়াকৈ একদম সাৰি চাৰি আহোঁ। এতিয়া এটা কাম কমি থাকিব, হাজবেণ্ডৰ আৰু মাইনাক যোগাই দিওঁ, পিঠা হ'ব, তাৰপিছত ঘৰটো সাৰিহি সিহঁতক যোগাই দিম। আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব, ঠিক আছে? আৰু লগতে আপোনালোকক কৈছোঁ নহয়, আজি 22 জানুৱাৰী আৰু ৰবিবাৰ আছে, মোৰ দাদা এজনৰ বিয়া, তো বিয়াত যাম, কালচাৰত বিয়া। আপোনালোকে ভ্লগটো শেষলৈ চাই থাকিব, ঠিক আছে, বিয়াখনো দেখুৱাম। এতিয়া পটককৈ ঘৰটো সাৰি আহোঁ। লগতে যদি আপোনালোকৰ কেতিয়াবা বৰা চাউলৰ ভাত নিসিজে, তেতিয়াহ'লে তাতে এটা টিপছ কৰিব আপোনালোকে, ওপৰৰ পৰা ঢাকোনখন এৰাই দি এনেদৰে পানী ছটিয়াই দিব আৰু ঢাকোন লগাই অলপ টাইম সিজিবলৈ দিব, তেতিয়া আপোনালোকৰ বৰা চাউলৰ ভাত ধুনীয়াকৈ সিজি যাব। এইটো মানে নমাব পৰা হৈয়ে গ'ল, মানে 8:10 দিছিলোঁ আৰু এতিয়া 8:40 হৈছে, তো এইখিনি ধুনীয়াকৈ হৈছে, দেখিছেনে, এয়া ধুনীয়াকৈ হৈছে আৰু কাৰেণ্টটো নাই তাৰমানে। এইখিনি মই এতিয়া নমাই দিওঁ তাৰপিছত দেখুৱাইছোঁ কি কৰোঁ। আৰু এইখিনি মই নমাই ল'লোঁ ধুনীয়াকৈ, এতিয়া চাই থাকিব কি কৰোঁ। আৰু ইয়াৰ পিছতে গেছৰ ওপৰত মই কেৰাহীটো উঠাই দিছোঁ, কেৰাহীটো অকণমান গৰম হ'বলৈ দিম আৰু মিডিয়াম ফ্লেমত ৰাখিম। তাৰপিছতে মই ইয়াত বৰা চাউলৰ ভাতকেইটা দি দিছোঁ আৰু ইয়াৰ ওপৰত মই সৰহকৈ নাৰিকল দিম, জুৰুকি লোৱা নাৰিকল আপোনালোকেও দিব। আৰু এনেদৰে বনাই খাব, এইটো পাহৰিব নোৱাৰা জুতি, একদম বহুত টেষ্টি লাগে খায়। তাৰপিছতে ইয়াত আপোনালোকে প্ৰয়োজন অনুসৰি চেনি দিব, যিমানটো খায় কমকৈ খায় বেছিকৈ খায়, দি পেলাই ধুনীয়াকৈ লৰাই দিব। আগতে মই নাৰিকলখিনি দি পেলাই লৰাই দিছোঁ, ইয়াৰ পিছতে মই অলপ ভাজি পেলাই ইয়াত চেনি দিম আৰু চেনিটো আপোনালোকৰ জোখ হিচাপত দি ল'ব, মই 1.5 চামুচ দিছোঁ। আৰু ইয়াৰ পিছতে চেনিখিনি দি ধুনীয়াকৈ মই অলপ টাইম ভাজি থাকিম। আৰু এয়া আমাৰ ভাজি লোৱা হৈ গ'ল, দেখিছেনে, অলপ টাইম ভাজিলে হৈ যাব 5 মিনিটমান। আৰু
মই ইয়াত ছাৰ্ভ কৰি লৈছোঁ। দেখিছেনে কিমান ধুনীয়া হৈছে। ইয়াত মই ওপৰত গাৰ্নিছিং কৰি দিছোঁ অকণমান নাৰিকল, আৰু ভাজোতেতো বাৰু দিছোঁৱে। চাওক কিমান টেষ্টি আৰু কিমান ধুনীয়া হৈছে দেখিবলৈ। চাওক এয়া দেখিছেনে, ঠিক তেনেকুৱা খাবলৈ হৈছে, যে দেখাত যেনেকুৱা হৈছে খাবলৈ তেনেকুৱা হৈছে। আৰু এনেকুৱাকৈ জুতি এবাৰ আপোনালোকেও লৈ চাব, আৰু মই 100% দি কৈছোঁ আপোনালোকে খুব ভাল পাব খাই। আৰু খাই পেলাই এবাৰ মোক ভিডিঅ'টোৰ তলত কমেণ্ট কৰি জনাব কেনেকুৱা পালে। মইতো গেৰাণ্টি দি কৈছোঁ বহুত টেষ্টি পাব আপোনালোকে। হেল্ল' ফ্ৰেণ্ডছ, আৰু এতিয়া সময় হৈছে 10:05। মাইনা গা পা ধুৱাই দিলোঁ, বিশ্ব কাম হৈ গ'ল। এতিয়া পটককৈ ওলাই লওঁ, একেলগে ওলাই চলে আপোনালোকক লগ পাইছোঁ। আৰু এয়া আমাৰ দৌৰাদৌৰি হ'ল ওলাওঁতে। তো আমি ডাইৰেক্ট গাড়ী পুহি অলপ এনে ভিডিঅ' ক্লিপ ল'লোঁ, আৰু এতিয়া মানে ডাইৰেক্ট পাঠশালালৈ যাম, মানে মাহঁতৰ ঘৰত সোমাই মাহঁতক উঠাই ল'ম, যিহেতু আমি সেইফালেৰে বিয়া খাবলৈ যাম কালজাৰত। তাৰপিছত মাহঁতক লৈ মেলি আপোনালোকক একেলগে বিয়াঘৰত লগ পাম। আপোনালোকে ভিডিঅ'টো চাই থাকিব স্কিপ নকৰাকৈ। আৰু এতিয়া আমি মাহঁতক ল'লোঁ উঠাই, তাৰপিছতে ডাইৰেক্ট বিয়াৰ ঘৰত গৈ আপোনালোকক লগ পাম একদম। আৰু এইফালে মানে ভাত তাত খাই বাহিৰত থিয় হৈ থাকি বহুত মানুহবিলাক লগ পালোঁ, যে আলহীবিলাক চবকে মাত তাত দি থাকিলোঁ। এয়া আমাৰ পেহা হয়, পেহাজনৰ লগত মা হাজবেণ্ডৰ লগতে দাদা কথা পাতি আছে। তাৰপিছত এইফালে কিবা কথা চথা পাতিছে, লগতে এইফালে আমি পুৰা ফটো উঠি আছোঁ গোটেইবিলাকে। এয়া মোৰ ছিষ্টাৰ দাদাই মাইনাক লৈ আছে এয়া, আৰু গোটেইকেইটা একদম পুৰা ফটো উঠাতেই ব্যস্ত। তাৰপিছত এয়া মাৰ লগতো অকণমান উঠিলোঁ, আৰু এইফালে ছিষ্টাৰেও কথা পাতি আছে ভিনদেউৰ লগত। সেয়া ভিনদেউ হয় আমাৰ। তো এতিয়া আমি ঘৰ যাওঁ, তাৰপিছত আপোনালোকক লগ পাম ঘৰ গৈ। আৰু এতিয়া সময় হৈছে 6:00 সন্ধিয়া। আমি বিয়াৰ পৰা আহি পালোঁ, আৰু আহি পাই আৰু ঘৰত নাযাওঁ, আৰু এতিয়া দেৰি হ'ল যে। মাইনাৰ কাপোৰ আনিছোঁ বিশেষ, মই মানে একো অনা নাই, থকা কথা নাছিলে। তো মাইনাও শুলে, তাইক খুৱাই থৈছোঁ, আৰু এতিয়া ফ্ৰেছ শ্ৰেছ হৈ লওঁ, তাৰপিছত আপোনালোকক লগ পাম। এতিয়া মানে মুখ হাতখন ধুই লওঁ, জাষ্ট কাপোৰটো সলাই লৈছোঁ, আৰু বিয়াত বহুত জোৰ কৰিছিলে দৰাৰ লগত যোৱাৰ কাৰণে নগ'লোঁ, মাইনাক লৈ দিগদাৰো হয় অলপমান। তো এতিয়া মুখ হাতখন ধুই লওঁ, অলপ চাহ তাহ খাম, তাৰপিছত। হেল্ল' এভৰিওৱান, গুড মৰ্ণিং। আজি নেক্সট ডে হয়, যোৱাকালি ৰাতি মই ভিডিঅ'টো কণ্টিনিউ কৰিব নোৱাৰিলোঁ, হঠাৎ মানে বহুত ডাঙৰ এটা বিপদ আহিল, ঘটনা এটা ঘটিল আমাৰ ঘৰত, সেইকাৰণে ভিডিঅ'টো কণ্টিনিউ কৰিব নোৱাৰিলোঁ। হাজবেণ্ডৰ হঠাৎ গা বেয়া হৈ গৈছিল। আজি মই সেইটো ভিডিঅ'ত নকওঁ বাৰু কি হৈছিল কি হোৱা নাই, কিন্তু এতিয়া তেওঁ অলপ সুস্থ হৈ আছে। কিন্তু এতিয়া ঘৰত যাম, আৰু ঘৰত যোৱাৰ কথা, তেওঁ উঠিছে, এতিয়া ঘৰত লাহে লাহে যাওঁ, তারপরা ডক্টরত দেখাম, আর নেক্সট ভিডিওত আপনাদের মই জানাম। মানে বহুত হাহাকার আর কন্দা কথা হয়ে গেছিল, আর ঠিক আছে ভিডিওটো মই এনেদরে হেক করো। আশা করো আপনাদের ভিডিওটো চাই ভাল পালে, আর যদি ভাল পালে লাইক কমেন্ট করব, আর চ্যানেলটো নতুনকৈ যদি কোনোবা আহিছে প্লিজ সাবস্ক্রাইব করে লব, আর ভিডিওটি চাওয়ার বহুত বহুত ধন্যবাদ। বাই বাই।